উন্নয়নৰ যিমানেই ঢাক ঢোল নবজাওক কিয় প্ৰকৃতাৰ্থত অসমৰ উন্নয়ন হোৱা নাই। মুম্বাইৰ এটা প্ৰখ্যাত প্ৰতিষ্ঠানে সমীক্ষা চলাইছিল, 28খন ৰাজ্যক লৈ সমীক্ষা চলোৱা হৈছিল আৰু সেই সমীক্ষাত উন্নয়নৰ দিশতে হওক বা GDPৰ দিশতে হওক অসমে পাইছে 26 নম্বৰ স্থান। উত্তৰ পূবৰ 2খন ৰাজ্যতকৈহে ভাল অৱস্থা অৰ্থনৈতিকভাৱে অসমৰ। এই মুহূৰ্তত তাৰ সবিশেষ আপোনালোকৰ বাবে ফুল প্লেটত লৈ আহিছোঁ। এপিনে উন্নয়নৰ জয়গান, এপিনে বিপৰীত ছবি। উন্নয়ন উত্তৰণৰ ক্ষেত্ৰত সামান্য পৰিমাণেও বিকাশ হোৱা নাই অসমৰ, এই তথ্য প্ৰকাশ পাইছে সেই সমীক্ষাত। অৰ্থনৈতিক উন্নয়ন আন্তঃগাঁথনি GDPৰ ক্ষেত্ৰত বহুত তললৈ গ'ল অসম। 28খন ৰাজ্যক লৈ চলা সমীক্ষাত 26 নম্বৰ স্থানত আছে অসম। দেশৰ 28খন ৰাজ্যক লৈ সমীক্ষা চলাইছিল সেই প্ৰতিষ্ঠানটোৱে, য'ত 26 নম্বৰ স্থান পাইছে অসমে। মুম্বাইৰ গেটৱে পলিটিকেল ষ্ট্ৰেটেজিৰ সমীক্ষাত প্ৰকাশ কৰা হৈছে এই তথ্য। 24টা বিভিন্ন বিষয়ৰ ওপৰত চলোৱা হৈছিল সমীক্ষা, বিভিন্ন বিষয় তেওঁলোকে অন্তৰ্গত কৰিছিল, 24টা বিষয়ক লৈ পৰীক্ষা কৰিছিল। ৰাজনৈতিক আৰু ব্যৱসায়িক সুস্থিৰতা সূচাংক হিচাপে সমীক্ষা চলাইছিল সেই সংস্থাটোৱে 24টা বিভিন্ন বিষয়ত, আৰু সেই বিষয়ত 28খন ৰাজ্যৰ ভিতৰত 26 নম্বৰ স্থানত আছে অসম। তামিলনাডু, কৰ্ণাটক, গুজৰাটতকৈ উন্নয়নৰ ক্ষেত্ৰত সামুকীয়া গতি অসমৰ। ব্যৱসায়িক সুস্থিৰতাৰ শীৰ্ষত আছে অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, গুজৰাট, কিন্তু অসমৰ স্থান নিচেই তলত। উন্নয়ন উত্তৰণৰ ক্ষেত্ৰত সামান্য পৰিমাণেও বিকাশ হোৱা নাই অসমৰ, কথাটো বুজি লওক। বিভিন্ন দিশত GDPৰ ক্ষেত্ৰত হওক, আন্তঃগাঁথনিৰ ক্ষেত্ৰত হওক, মানুহৰ জীৱন ধাৰণ প্ৰণালী হওক, এই গোটেই বিষয়বোৰক লৈ 24টা বিভিন্ন বিষয়ক লৈ এটা সংস্থাই মুম্বাইৰ GPT গেটৱে পলিটিকেল ষ্ট্ৰেটেজি বুলি সংস্থাটোৱে এই সমীক্ষা চলাইছিল। সমীক্ষা চলাইছিল তেওঁলোকে 28খন ৰাজ্যক লৈ, দেশৰ 28খন ৰাজ্যক লৈ যিটো সমীক্ষা চলোৱা হৈছিল সেই সমীক্ষাটোত 28খন ৰাজ্যৰ ভিতৰত 26 নম্বৰ স্থানত আছে অসম। অৰ্থাৎ ব্যৱসায়িক সুস্থিৰতা নাই, আন্তঃগাঁথনিৰ উন্নয়ন নাই, যি উন্নয়নৰ ঢাক ঢোল হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বজাই আছে তাৰ ফুপুলা স্বৰূপ এই সমীক্ষাত ওলাই পৰিছে। পুনৰ ফুল প্লেটত এই খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। ৰাজনৈতিক আৰু ব্যৱসায়িক সুস্থিৰতা সূচাংক বুলি এই সমীক্ষা চলোৱা হৈছিল আৰু সমীক্ষাটোত চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সাধাৰণ জনতাক আভুৱা ভাৰি যি কৰিব বিচাৰিছে তাৰ প্ৰকৃত ছবি দেখিবলৈ পোৱা গৈছে। 28খন ৰাজ্যৰ ভিতৰত বিহাৰ, মেঘালয়, মণিপুৰ, মিজোৰামতকৈও পিছপৰি আছে অসম। ৰাজ্য চৰকাৰৰ আন্তঃগাঁথনি প্ৰকল্প বৃদ্ধি কৰিব পৰা নাই, সামগ্ৰিক বিকাশৰ যি সামগ্ৰিক হাৰ বৃদ্ধি কৰিব পৰা নাই, জনমূৰি আয় বৃদ্ধি কৰিব পৰা নাই, GDP বৃদ্ধি হোৱা নাই। গেটৱে পলিটিকেল ষ্ট্ৰেটেজিৰ সমীক্ষাৰ এই যি 28খন ৰাজ্যৰ সমীক্ষা হৈছিল তাৰ শীৰ্ষত অন্ধ্ৰপ্ৰদেশ আছে, তেলেংগানা আছে, গুজৰাট, মধ্যপ্ৰদেশ, ৰাজস্থান আছে, কিন্তু একেবাৰে তলত বুলি ক'ব লাগিব অসমৰ স্থান একেবাৰে তলত। এপিনে চৰকাৰে দ্বিতীয় বৰ্ষপূৰ্তি উদযাপন কৰিবলৈ ওলাইছে আৰু একে সময়তে উন্নয়নৰ কেৱল ফ্লাইঅভাৰ, ৰাস্তা ঘাট নিৰ্মাণ কৰি উন্নয়ন হোৱা বুলি জাহিৰ কৰিব বিচৰা যি চৰিত্ৰ, সেই চৰিত্ৰ ওলাই পৰিছে। কেৱল নিৰ্মাণ কাৰ্যৰ জৰিয়তে চৰকাৰে যি উন্নয়ন কৰিব বিচাৰিছে তাৰ ফুপুলা স্বৰূপ দেখুৱাই দিয়া হৈছে। মুম্বাইৰ এই প্ৰতিষ্ঠান গেটৱে পলিটিকেল ষ্ট্ৰেটেজি GPSএ দেশৰ 28খন ৰাজ্যক লৈ সমীক্ষা চলাইছিল আৰু সেই সমীক্ষাত GDP হওক, আন্তঃগাঁথনি উন্নয়ন হওক, বিত্তীয় ব্যৱস্থা হওক, ৰাজ্যিক মুদ্ৰাস্ফীতি হওক, সামাজিক ব্যয় হওক, যিকোনো এনেকুৱা 24টা বিষয়ক লৈ সমীক্ষা চলোৱা হৈছিল আৰু ইয়াৰ নামাকৰণ কৰা হৈছিল ৰাজনৈতিক আৰু ব্যৱসায়িক সুস্থিৰতা সূচাংক। ভাৰতৰ আন ৰাজ্য যিসমূহ আছে, তামিলনাডু, কৰ্ণাটক, গুজৰাট, অন্ধ্ৰপ্ৰদেশ, তেলেংগানা আদি ৰাজ্যসমূহৰ যি হাৰত অৰিহণা আছে দেশৰ উন্নতি আৰু বিকাশত, অসমৰ সেইদৰে অৰিহণা নাই। অসমে 3.91 সূচাংক লাভ কৰিছে আৰু সেই সূচাংকৰে 26 সংখ্যক স্থানত আছে। অন্তিম দুটা স্থানত নাগালেণ্ড আৰু অৰুণাচল আছে, নাগালেণ্ড আৰু অৰুণাচলৰহে ওপৰত আছে অসম। বিহাৰ, মেঘালয়, মিজোৰাম, ঝাৰখণ্ড, মণিপুৰো ব্যৱসায়িক সুস্থিৰতাৰ ক্ষেত্ৰত অসমতকৈ ওপৰত, তাতকৈও তলত আছে অসম। শীৰ্ষৰ 5খন ৰাজ্য হৈছে অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, গুজৰাট, মধ্যপ্ৰদেশ আৰু ৰাজস্থান। আৰু সমীক্ষাটোত কোৱা হৈছে যে দেশৰ অন্য প্ৰান্তৰ তুলনাত উত্তৰ পূৰ্বাঞ্চলৰ যি অৰ্থনৈতিক বিকাশৰ গতি, সেই গতি যথেষ্ট লেহেমীয়া বুলি কোৱা হৈছে। কেন্দ্ৰীয় চৰকাৰে অঞ্চলটোত অৰ্থনৈতিক বিকাশ সাধনৰ বাবে আঁচনি গ্ৰহণৰে প্ৰয়াস কৰি আছে, কিন্তু সেইবোৰ কাৰ্যকৰী হ'বলৈ এতিয়া বহুদূৰ বাকী। অসমকে ধৰি অঞ্চল এই উত্তৰ পূবৰ GDP, বেংকিং, আন্তঃগাঁথনি, সামাজিক ব্যয় আদি বিষয়বোৰ যথেষ্ট পুতৌজনক বুলি কোৱা হৈছে সমীক্ষাত। অসম চৰকাৰে কিছুমান আন্তঃগাঁথনি কাম কৰিছে যদিও এইবোৰে বিকাশৰ হাৰ আৰু জনমূৰি আয় বৃদ্ধিত সফলতা দেখুৱাব পৰা নাই। অৰ্থাৎ যিবোৰ উন্নয়নমূলক কাম কৰিছে সেই উন্নয়নমূলক কামবোৰে বিকাশৰ হাৰত, বিকাশৰ যি ক্ষেত্ৰ, সেই ক্ষেত্ৰত অৰিহণা যোগাব পৰা নাই। দ্বিতীয় বৰ্ষপূৰ্তি উদযাপন কৰিব ওলাইছে, ঢাক ঢোল বজাব উন্নয়নৰ, ক'ব যে
যি সময়ত অসমক দেশৰ ভিতৰত পাঁচখন ৰাজ্যলৈ নিয়াৰ কথা কৈছে সেই সময়তে আঠাইছখন ৰাজ্যৰ মাজত সমীক্ষা হৈছে তাৰ ভিতৰতে ছাব্বিছ নম্বৰ স্থানত আছে অসম তে ছাব্বিছখন ছাব্বিছ আঠাইছখন ৰাজ্যৰ মাজত হোৱা সমীক্ষাতে ছাব্বিছ নম্বৰ স্থানত আছে পাঁচ নম্বৰ স্থান পাবলৈ কিমান সময় লাগিব সেইটো এবাৰ চিন্তা কৰক গতিকে অসম চৰকাৰে যি ঢাক ঢোল বজাই যি উন্নয়ন দেখুৱাবলৈ বিচাৰে তাৰ প্ৰকৃত ছবিখন এতিয়া ওলাই পৰিছে।